নমস্কার, মই সেবিকা, আপোনালোক সকলোকে ইটস মি সেবিকা স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টি আপোনালোকে কেনেকৈনো কলহত এনেদৰে কপৌ ফুল বনাব পাৰে তাৰে এটি ভিডিঅ' আগবঢ়াব লৈছো। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি মোৰ ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। গতিকে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ।